দীপাৱলীলৈ মাত্ৰ আৰু কেইটামান দিন বাকী আছে। মই উপস্থিত আছোঁ পুনিয়াৰ বৰকুমাপাৰা গাঁৱত, আৰু এই বৰকুমাপাৰা গাঁৱৰ যিসকল কুমাৰ ব্যক্তি আছে, কুমাৰ ব্যক্তিসকলে এই চাকি ইয়াতে চাকি বনাইছে যিহেতু দীপাৱলী আহি আছে। তাৰ উপৰি এই দীপাৱলীৰ যি চাকি জ্বলাব, এই চাকিসমূহ ইয়াত এই চাকখনতে বনাই আছে, পুৰণি কলীয়া এই চাকখনে এওঁলোকে ব্যৱহাৰ কৰে। আৰু এই চাকখনতে এখেতসকলে এই চাকি বনাই গোটেই পৰিয়ালটোৱে, গোটেই গাঁওখনৰ যিমানখিনি পৰিয়াল আছে গোটেই পৰিয়ালবিলাক এওঁলোকে ইয়াতে এই পোহপাল বিক্ৰী কৰি পোহপাল দি আছে। মোৰ ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাব এই কণ কণ ল'ৰা ছোৱালীবিলাকে এই ইয়াতে এই চাকিবিলাক মেলি দিছে। ৰ'দত আকৌ যেতিয়া ছাঁ পৰিব, এই ছাঁ পৰাত আকৌ ঘৰলৈ লৈ যাব, যিহেতু বাহিৰত থাকিলে হয়তো বৰষুণ দিলে হয়তো বেয়া হৈ যাব পাৰে। সেইকাৰণে এই চাকিবিলাক এতিয়া থুপৰাই আছে কণ কণ ল'ৰা ছোৱালীবিলাকে। যিহেতু এই গাঁওখনৰ এই চাৰি পাঁচঘৰ যি পৰিয়াল আছে, এই পৰিয়ালে এই চাকি বনায়ে গোটেই গাঁওখন গোটেই পৰিয়ালকেইটা ইয়াতে যিবিলাক তেওঁলোকৰ খৰচ, ঘৰৰ যিবিলাক খোৱাৰ খৰচ, এই খৰচবিলাক এওঁলোকে ইয়াতে কৰি আছে। আৰু যি পুৰণিকলীয়া যিটো নিয়ম, এই নিয়ম এওঁলোকে ইয়াতে পুৰণিকলীয়াৰ যি নিয়মটো এওঁলোকে এৰি দিয়া নাই। মই এওঁক জানিব বিচাৰোঁ যে আপোনালোকে যিহেতু COVID-19 আহি গ'ল, তাৰোপৰি এতিয়া আপুনি যি পুৰণিকলীয়া যিটো নিয়ম, এই নিয়মটো আপোনালোকে চাকি বনোৱাৰ এৰি দিয়া নাই, কি ক'ব হে দুটা বজাৰ লৈছে? বজাৰ আমাৰ বঙলাগড় বজাৰ আৰু মঙলৈ বজাৰ, ৰবিবাৰ বুধবাৰ শুক্ৰবাৰ। কেনেকুৱা দামত আপোনালোকে? আমি সৰু চাকিটো আমি 150 টকা চব বেচোঁ, আৰু খুচুৰা 2 টকা, আৰু ডাঙৰটো হ'ল কি মানে 3 টকা। চাহিদাটো বঢ়িয়া, কিন্তু চাহিদা বঢ়িয়া হয় বঢ়িয়া, এই লকডাউনৰ কাৰণে এইবাৰ চাকিটো অলপ কমকৈ বনাইছোঁ। কিন্তু তাৰোপৰি আপোনাৰ যি চাইনা সামগ্ৰীসমূহ যিটো বন্ধ হৈ আছে, সেইটো শুনি অলপ মনটো ভাল লাগিছে, আমাৰ চাহিদাটো বেছি হ'ব বুলি। এনেই আমাৰ আগে পিছে মাটি চাকি চাহিদাটো বেছিয়ে হয়, কিন্তু এইবাৰ কি হয় নাজানো, ভগৱান জানে। চৰকাৰীভাৱে কিবা সাহায্য পাইছে? একো সহায় সহযোগ একো নাই, আপোনালোকে দেখাই পাইছে পুৰণা চাক একচেলিয়া ভাঙা ঘৰত মই বনাই আছোঁ। পৰিয়ালটো পোহপালন দিওঁতে মই এতিয়া মানে এনে ঘৰহে ভাল কৰি ল'ম, নে পৰিয়ালটোহে মানে পোহপালন দিম, আৰু আপোনালোকে আহি দেখা পাইছে। আপোনাৰ ঘৰৰ কেনেধৰণে ঘৰৰ পৰিয়ালে লাগে বা গোটেইবিলাকে লাগে, গোটেইবিলাকে লাগে লাগি আমি এনেকৈ মানে নতুন প্ৰজন্মক আপুনি কি ক'ব, যিহেতু পুৰণিকলীয়া যিটো কৃষ্টি, এই কৃষ্টিটো নতুন প্ৰজন্মক তাৰমানে নতুন প্ৰজন্মই এই বস্তুটো শিকবা এটা কাৰণতে মানে নোখোজে, চৰকাৰৰ ফালৰ পৰা একো সহায় সহযোগ নহয়। এতিয়া আধুনিক হ'লে বস্তুটো মানে নতুন প্ৰজন্মগিলা আগুৱাই গ'ল হয়, কিন্তু আগৰ মানে পুৰণা হেৰিটোত কেনেকৈ তাৰমানে তেওঁলোকে তাৰমানে ইচ্ছা নকৰে। হয়, পুৰণিকলীয়া যিটো নিয়ম, এই নিয়মৰ যি উঠি অহা প্ৰজন্মক দি মানে এওঁলোকে জীয়াই ৰাখিবৰ কাৰণে বৰ চেষ্টা কৰিছে, কিন্তু চৰকাৰে কোনো ধৰণৰ সহায় নিদিয়াৰ কাৰণে বা সাহাৰ্য নিদিয়াৰ কাৰণে এখেতসকলে অলপ পিছ পৰি আছে। গতিকে চৰকাৰক এটাই অনুৰোধ যাতে এই কুমাৰসকলক এই গাঁওখনত আহি তেওঁলোকে খবৰ লৈ কিবা এটা সাহাৰ্য দিলে এওঁলোকে হয়তো এই কৃষ্টিটো জীয়াই ৰাখিবলৈ সক্ষম হ'ব।